শিক্ষা দিয়া সাতখন চিনেমা মহান চিনেমা বুলি ক'ব পাৰি চ' জীৱনৰ নীতি শিক্ষা দিয়া মানে ইম্পৰ্টেণ্ট লাইফ লেচনছ শিক্ষা দিয়া জীৱনৰ চ' তেনেকুৱা সাতখন চিনেমাৰ বিষয়ে আলোচনা কৰিম এই ভিডিঅ'টোত ঠিক আছে গাইচ চ' জানিবলৈ ভিডিঅ'টো শেষলৈ চাই থাকিব ঠিক আছে চ' গাইছ উইদাউট ৱেষ্টিং ইয়াৰ টাইম লেটছ গেট ষ্টাৰ্ট দ ভিডিঅ' ব্লগ গাইচ সেইখন এখন চাই ল' চ' ইয়াতে লিখা আছে ছেভেন চেভেন ছেভেন ফিল্মছ ডেট গিভ আছ ইম্পৰ্টেণ্ট লাইফ লেচন মানে সাতখন চিনেমা যিয়ে নেকি আমাক লাইফ আমাৰ জীৱনটোৰ মানে নীতি শিক্ষা দিয়ে মানে ইম্পৰ্টেণ্ট লাইফ লেচন দিয়ে মানে জীৱনৰ শিক্ষা যিয়ে নহওক গাইছ বৰষুণ এখন চাই লওঁ চ' নাম্বাৰ ওৱান তেনেকুৱা মুভি মানে চাব পাৰে ফেমিলি সেইটো চাব পাৰিব কোনো কথা নাই লাইভ লেচন যিহেতু দিয়ে চ' তেনেকুৱা আৰু সাতখন চিনেমাৰ ভিতৰত নাম্বাৰ ওৱানত আহিলে এইখনৰ পৰা সত্যপ্ৰেম কি কথা সত্যপ্ৰেম কি কথা এইখনে হ'ল চিনেমা সত্যপ্ৰেম কি কথা আৰু ইটছ চিম্পলি টিচ এছ আছ এ ভেৰি ইম্পৰ্টেণ্ট লেচন ডেট কনচেন ইজ কি কি ঠিক আছে কিবা এন এন ডেয়াৰ ইজনৰ বহুত কিবা কিবি লিখা আছে গাড়ী বহুত ডিটেইলছত লিখা আছে ধুনীয়াকৈ ঠিক আছে আৰু এইবিলাক মানে ভিডিঅ'টো প'ষ্ট কৰি পঢ়ি ল'ব পাৰিব ঠিক আছে চ' এইখন এখন চিনেমা যি নেকি আপোনাৰ জীৱনৰ লাইভ লেচন শিকাব পাৰে মানে এটা নীতি শিক্ষা দিব চ' চাব পাৰে অভিয়াছলি আপুনি ইউটিউবত ছাৰ্চ কৰি ঠিক আছে চ' যিয়ে নহওক নামটো হ'ল আপোনাৰ সত্য প্ৰেম কি কাথা বহুত ভাল চিনেমা ঠিক আছে মই চোৱা নাই তথাপি কৈছোঁ আৰু ইয়াতে ডিটেইলছখন লিখা আছে গাইজ পঢ়ি ল'ব ঠিক আছে ব'লক নেক্সটখন চাই লওঁ তাৰমানে প্ৰথমখন আছিল সত্যপ্ৰেমকীৰ কথা সত্যপ্ৰেমকীৰ কথা তাৰপিছত আহিলে চি মন চিমন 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 দুহেজাৰ এক চনত ৰিলিজ হৈছিল এইখন চিনেমা আৰু প্ৰাইম্পিউটাৰ এভেইলেবল যে নহওক এইখনৰ নাম হ'ল চি মন চি মন ঠিক আছে দুহেজাৰ একৈ একৈছ চনত ৰিলিজ হোৱা বেছিদিন হোৱা নাই মানে নতুন চিনেমা চ' ইয়াতে ডিটেইলছত লিখা আছে চি মন চি মন হেজ দা পটেঞ্চিয়েল টু বি ইউজ এছ এ টিচিং টুল ইন ছ'চিয়েল ছাইন্স ক্লাছ ফ'ৰ এডাল্টছ হেৰ ৰাইটাৰ ডাইৰেক্টৰ মাইড ঠিক আছে পঢ়ি ল'ব এইবিলাক চ' যিয়ে নহওক নেক্সটখন আহিলে আপোনাৰ ষ্টেনলি এষ্টেণ্ডলিকা ডাব্বা ষ্টেণ্ডলিকা ডাব্বা ইউটিউব ব্ৰেণ্ড ইউটিউব ব্ৰেণ্ডত পাই যাব মানে ইউটিউবত অলছ' এভেইলেবল মানে ষ্টেণ্ডিকা ডাব্বা ষ্টেণ্ডলিকা ডাব্বা ছ' গাইজ কোনে কোনে চাইছে এইবোৰ চিনেমা অভিয়াছলি কমেণ্ট কৰিব জনাব কেনে হৈছে কেনে হোৱা নাই ঠিক আছে কাৰ কেনেকুৱা লাগিছে ভাল যদি চাইছে ভাল হৈছে যদি ক'ব ক'ব আৰু যদি বেয়া লাগিছে চ' অভিয়াছলি কমেণ্ট কৰি জনাব কি কি কাৰণে বেয়া লাগিছে যিয়ে ধৰক ইখনৰ নাম আছিল আপোনাৰ ষ্টেমলিকা ডাব্বা আৰু ডিছ ৰাইটিং ঠিক আছে পঢ়ি ল'ব চ' যিয়ে নহওক নেক্সটখন আহিলে আপোনাৰ এইখন ভেৰি লাইণ্ডন ভেৰি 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 লাইনডন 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 আৰু এইখন ৰিলিজ হৈছিল বহুত পুৰণা চিনেমা নাইণ্টিন চেভেণ্টি ফাইভতে ৰিলিজ হৈছিল বহুত পুৰণা চিনেমা মানে ঊনৈছশ পঁচত্তৰ চনত ৰিলিজ হোৱা এইখন চিনেমা প্ৰাইম ভিতৰত পাই যাব এভেইলেবল ভেৰি লণ্ডন লাইণ্ডন ভেৰি লেণ্ডন চ' দিছ মুভি হাউ টেম্পৰেী ৱেল ষ্টেটাছ এণ্ড পাৱাৰ আৰ এম্পাৰাইজিং টু দনি কনচাৰ্ণ ঠিক আছে এইখন চিনেমা এখন এখন মানে চাবলগীয়া চিনেমা হ'ব পাৰে বহুত পুৰণা চিনেমা যিহেতু ত' চাই ল'ব গাইজ প্ৰাইম পিৰিয়ড এভেইলেবল ত' ৰিলিজ হৈছিল এইখন নাইণ্টিন চেভেণ্টি ফাইভ বহুত পুৰণা চিনেমা ঠিক আছে ভেৰি লণ্ডন লাইণ্ডন তাৰপিছত আহিল আপোনাৰ ইংলিছ ফিংলিছ ইংলিছ ফিংলিছ দুহেজাৰ বাৰ চনত ৰিলিজ হৈছিল এইখন চিনেমা ইংলিছ ফিংলিছ জিঅ' চিনেমাত এভেইলেবল বুলি কৈছে জিঅ' চিনেমা চ' যিয়ে নহওক ইউটিউবত ছাৰ্চ কৰি চাব পাই যাব পাৰে কোনো কথা নাই ঠিক আছে চ' যিয়েন হওক নামটো হ'ল আপোনাৰ ইংলিছ ভিংলিছ আৰু দুহেজাৰ বাৰ চনৰ ভিতৰত হৈছে এইখন চিনেমা হ'ল যিয়ে নহওক গাইছ ডিটেইলছখিনি পঢ়ি ল'ব এইখিনি চেল্ফ ৱৰ্ড ইজ নট ডিফাইন বাৰ লেংগুৱেজ টু জাজমেণ্ট কিবা কিবি লিখা আছে ভাই চ' নামটো হৈছিল ইংলিছ ভিংলিছ নেক্সট আহিলে আপোনাৰ এইখন দ্য পাৰ্চ উইট অফ হেপিনেছ দ্য পাৰ্চ উইট অফ হেপিনেছ এইখন নেটফ্লিক্সত এভেইলেবল এণ্ড এইখন ৰিলিজ হৈছিলে আপোনাৰ দুহেজাৰ ছয় চনত মানে টু থাউজেণ্ড ছিক্সত ৰিলিজ হৈছিল দ্য পাৰ্চ উইট অফ হেপিনেছ দ্য পাৰ্চ উইট অফ হেপিনেছ চ' গাড়ী কোনে কোনে চাইছে অভিয়াছলি কমেণ্ট কৰি জনাব ঠিক আছে নেটফ্লিক্সত এভেইলেবল চ' গাইজ নেক্সটখন আহিলে তাৰপিছত এম এছ ধোনী এম এছ ধোনী এইখন কোনে কোনে চাইছে এইখন বহুত ভাল চিনেমা অল চ' ময়ো চাইছোঁ এইখন এম এছ ধোনী মানে মহেন্দ্ৰ সিং ধোনী দ্য আনটল ষ্টৰি এইখন মেইনলি আপোনাৰ এম এছ ধোনীৰ ওপৰত এখন বায়োগ্ৰাফী হয় বায়্ৰাফী বুলি ক'ব পাৰি আৰু ধোনীৰ ওপৰত বনোৱা এখন চিনেমা অ'ট'বায়োগ্ৰাফী ধোনীৰ ছ' নাম হ'ল এম এছ ধোনী মহেন্দ্ৰ সিং ধোনী মানে আৰু এইখন ৰিলিজ হৈছিল আপোনাৰ দুহেজাৰ ষোল্ল চনত এইখনত পোৱা যাব আপোনাৰ টেষ্টনি প্লাছ সষ্টাৰ ঠিক আছে ইউটিউবতো অলছ' এভেইলেবল ছাৰ্চ কৰি চাই ল'ব এম এছ ধোনী মহেন্দ্ৰ সিং ধোনী ছ' গাইজ এইখিনি ডিটেইলছত কিবা কিবি লিখা সেইখিনি পঢ়ি ল'ব ছ' যিয়ে নহওক এইকেইখন মানে সাতখন আছিলে কেইখনমান মুভি আপোনাৰ লাইফ ইম্পৰ্টেণ্ট লাইভ লেচনৰ ওপৰত বনোৱা মানে সাতখন চিনেমা যি নেকি আপোনাক মানে লাইফৰ ওপৰত মানে কিছুমান জানিবলগীয়া কথা শিকিব পাৰি এইকেইখন মুভিৰ পৰা চ' যিয়ে নহওক ছেভেন ফিল্মছ ডেট গিভ আচ ইম্পৰ্টেণ্ট লাইফ লেচন মই ৰিপিট কৰিছোঁ ইয়াৰ ওপৰত নাম্বাৰ ওৱান আছিলে আপোনাৰ এইটো সত্যপ্ৰেম কি কাথা নাম্বাৰ টুত আছিলে আপোনাৰ চিমন চিমন ছিমন দুহেজাৰ এক চনত অঁ একৈছ চনত ৰিলিজ হৈছিল এইখন চিমন এণ্ড নাম্বাৰ থ্ৰীত আহিলে আপোনাৰ ষ্টেনলিকা ডাব্বা ষ্টেনলিকা ডাব্বা ষ্টেন লিকা ডাব্বা তাৰপিছত আহিলে ভেৰি লণ্ডন আৰু এইখন ৰিলিজ হৈছিল নাইণ্টিন ছেভেণ্টি ফাইভত ঊনৈছশ পঁয়সত্তৰ চনত ৰিলিজ হৈছিল সেইখন মানে বহুত পুৰণা চিনেমা নেক্সট আহিলে ইংলিছ বিংলিছ এইখন বাৰ দুহেজাৰ বাৰ চনত ৰিলিজ হৈছিল যিঅ' চিনেমাত এভেইলেবল ইংলিছ ভিংলিছ চ' গাইছে ইউটিউবতো পাই যাব একচুৱেলি ঠিক আছে চাই ল'ব ইংলিছ ফিংলিছ দুহেজাৰ বাৰ চনত ৰিলিজ হৈছিল নেক্সটখন আহিলে আপোনাৰ এইটো দ্য পাৰ্চইট অফ হেপিনেছ দ্য পাৰ্চইট অফ হেপিনেছ এইখন দুহেজাৰ ছয় চনতে ৰিলিজ হৈছিল বহুত পুৰণা চিনেমা এইখনো অলছ' এণ্ড নেটফ্লিক্সত এভেইলেবল এণ্ড দ্য লাষ্ট ওৱান ৱাজ দ্য এম এছ টোনী মানে মহেন্দ্ৰ সিং টোনী দ্য আনট'ল্ড ষ্টৰি আৰু এইখন ৰিলিজ হৈছিল দুহেজাৰ ষোল্ল চনত ডিছনী প্লাছ হোষ্টাৰ চ' যিয়ে নহওক গাইছ এইকেইখন আছিল মানে সাতখন চিনেমা যি নেকি আপোনাৰ ইম্পৰ্টেণ্ট লাইভ লেচনৰ ওপৰত বনোৱা হৈছে মানে লাইভ লেচন আৰু মানে আপুনি শিকিবলগীয়া জীৱনটোৰ ওপৰত শিকিবলগীয়া কিছুমান কথাৰ ওপৰত নিৰ্ধাৰিত কৰি বনোৱা হৈছে এইকেইখন চিনেমা মানে সাতখন চিনেমা ছেভেন ফিল্মছ ডেট গিভ আছ লাইফ লেচন ইম্পৰ্টেণ্ট লাইভ লেচন ঠিক আছে ত' যিয়ে নহওক গাইছ আশা কৰোঁ চিনেমাখিনি চিনেমাখিনি আপুনি চাব এণ্ড আৰু যদি কোনোবাই অলৰেডি চাইছে অফিচলি কমেণ্টত জনাব কমেণ্ট কৰি ঠিক আছে কেনেকুৱা লাগিছে কোন কণ চাইছে কোনকুৱা লাগিছে কোনখন ঠিক আছে গাইচ ছ' যিয়ে নহওক গাইছ আৰু ভিডিঅ'টো বেছি দীঘলা নকৰোঁ ইয়াতে সমাপ্ত কৰিছোঁ আশা কৰোঁ নেক্সট ভিডিঅ' সোনকালে লগ পাম চ' টিলেন বাই গাইছ এণ্ড চি ইন দ্য নেক্সট ভিডিঅ' আৰু যদি ভিডিঅ'টো চাই অলপ চলপ ভাল পালে ডু লাইক এণ্ড নক্ৰাইব মাৰ ইউটিউব চেনেল ঠিক আছে চ' যিহেতু মানে এনেকুৱা ভিডিঅ' মই টাইম টু টাইম লৈয়ে আহি থাকোঁ আপডেট দিয়ে দেখোঁ আপলোড দিয়ে দেখোঁ ইউটিউবত চ' ন'টিফিকেশ্যন পাই থাকিবলৈ কাৰণে আপুনি বেল আকাউণ্টটো প্ৰেছ কৰি দুবাই ৰাখিব পাৰে ঠিক আছে চ' ভিজলি ইউ কেন গেট দ্য নটিফিকেশ্যন হোৱেন আই আপল'ড এ নিউ ভিডিঅ' ঠিক আছে গাইজ ত' যিয়ে নহওক ৰাখিছোঁ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ নেক্সট ভিডিঅ' সোনকালে লগ পাম চ' টিল দেন বাই এণ্ড চি ইউ চোন